মই বৰ্তমান উপস্থিত আছো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত এটা অত্যন্ত সুন্দৰ দৃশ্য আমি দেখুৱাবলৈ যত্ন কৰিছো যোৱা এক নৱেম্বৰৰ পৰা ৰাষ্ট্ৰীয় উদ্যান মুকলি হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু আমি এই সুন্দৰ দৃশ্য আমি দেখুৱাবলৈ যত্ন কৰিছো মোৰ সৈতে মোৰ সতীৰ্থ এগৰাকী সাংবাদিক আছে মই সতীৰ্থ সাংবাদিক সমগ্ৰ দৃশ্যটো দেখুৱাবলৈ যত্ন কৰিছো চাওক দুটাকৈ গঁড় এই ধৰণে আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত দুটাকৈ গঁড় আৰু উদ্যানৰ এই গঁড় দুটাই আচলতে টুৰিষ্টক আকৰ্ষিত কৰিছে চাওক কেনেকৈ খেদা খেদি কৰিব বিচাৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান এটা খৰ্গ থকা গঁড়ৰ আৱাস ভূমি হিচাপে পৰিচিত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত অন্যান্য বিভিন্ন বন্য জন্তু আছে বিশেষকৈ যি বিগ ফাইভ বুলি কোৱা হয় আমাৰ কেমেৰাত বন্দী হৈছে এটা অন্য অনন্য দৃশ্য খুব সুন্দৰ মনোমোহা দৃশ্য পানীৰ ঘূলিত এই মুহূৰ্তত সকলো দৰ্শকক আমি এক্সক্লুচিভ ভিজুৱেল দেখুৱাইছো আমাৰ কেমেৰাত বন্দী আছে সমগ্ৰ বিশ্বৰ কেনেকৈ আচলতে পানীৰ জুঁৱলিত এই ধৰণে দুটাকৈ গড় আছে আচলতে এটা খৰ্গ থকা গড় পৃথিৱী বিখ্যাত আৰু আহ আমাৰ কেমেৰাত আৰু অকণমান আমি দৃশ্য দেখুৱাবলৈ যত্ন কৰিম খুব সুন্দৰ দৃশ্য অত্যন্ত সুন্দৰ দৃশ্য অত্যন্ত সুন্দৰ দৃশ্য আৰু এই ধৰণৰ দৃশ্য খুব বিৰল আচলতে মই বন বিভাগৰ যিসকল লোক আছে তেওঁলোকৰ সৈতেও কথা পাতিবলৈ যত্ন কৰিম এই দৃশ্য়বোৰ কেনেকৈ তেওঁলোকে আহ পূৰ্বতে পায় বা নাপায় বা এই দৃশ্যখিনি দেখা পাওঁতে কি ধৰণে কষ্ট কৰিবলগীয়া হয় বা টুৰিষ্ট যিহেতু দেখুৱাবলগীয়া হয় এক নৱেম্বৰৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদান মুকলি হৈছে আৰু মুকলি হোৱাৰ লগে লগে এই দৃশ্যবোৰ আচলতে আহ এতিয়া উপভোগ কৰিবৰ কাৰণে বা এই দৃশ্যবোৰ নিজৰ কেমেৰাত বন্দী কৰিবৰ কাৰণে ইয়াৰ পৰা কঢ়িয়াই লবৰ কাৰণে কাজিৰঙাখন বুকুত কঢ়িয়াই আনিব কাৰণে সৈতে <laughs> ডিমাপুৰ আমি তেওঁলোকৰ হাতত এই দৃশ্যবোৰ সাধাৰণতে দেখা নেপায় আজি পাইছে কেনেকুৱা লাগিছে হাতী চাফাৰী চলি আছে বিদুল অকণমান আগবাঢ়ি আহক আমি অকণমান কথা পাতো এওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰো কাহে আপলোক আহমেদাবাদা もうだった、ね বৰ ধুনীয়াকৈ দেখা পাইছে বুলি কৈছে আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগৰ এই ধৰণে বিভিন্নজনে উদযাপন কৰা সময়খিনি আমি অকণমান ৰৈ দিবলৈ যত্ন কৰিছো আৰু বাকী আমাৰ টিমটো আগবাঢ়ি গৈছে তৎসৱে আমি গঁড়ৰ যি দৃশ্য সেয়া কেমেৰাত বন্দী কৰিব কাৰণে আমি ৰৈ আছো পানী যুঁৱলিত এই ধৰণে পানীৰ ঘূলিত এই ধৰণে গঁড় আছে এটা খৰ্গত থকা কাৰ গড়ৰ কাৰণে কাজৰঙা বিখ্যাত সমান্তৰালকৈ আহ এছিয়াটিক ৱাটাৰ বাফেলো বা এছিয়াটিক ৱাইল্ড এলিফেণ্ট ইষ্টাৰ্ণ চাম দিয়াৰ আছে লগতে ঢেকীয়া পটীয়া বাঘ আহ ঢেকীয়া পতীয়া বাঘ আছে আৰু ঘনত্ব যথেষ্ট আছে বুলি কোৱা হয় আচলতে দুহেজাৰ সাত বৰ্ষত কাজিৰঙাক ব্যাঘ্ৰ প্ৰকল্প অন্তৰ্ভুক্ত কৰা হয় আৰু পৰৱৰ্তী সময়ত বাঘক কি ধৰণে আচলতে সুৰক্ষিত কৰিব পাৰি তাৰ কাৰণেও পৰিকল্পনা কৰা হয় সমান্তৰালকৈ গঁড়ৰ সুৰক্ষাত কিন্তু ত্ৰুটি ৰখা নাই আৰু কাজিৰঙা বন বিভাগ বা স্থানীয় যিসকল লোক আছে সেইসকলৰ যথেষ্ট কচৰত বলতে কাজিৰঙা গড় আজিৰ তাৰিখত সুৰক্ষিত হৈ আছে বিগত সময়ছোৱাত আমি দেখা পাইছিলোঁ যে কাজিৰঙাত ইটোৰ পাছত সিটোকৈ গঁড় হত্যাৰ ঘটনা সংঘটিত হৈছে কিন্তু শেহতীয়াকৈ গঁড় হত্যাৰ যি ঘটনা সেয়া নাইকিয়া হৈছে আৰু এক নৱেম্বৰৰ পৰা যিহেতু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ হাতী চাফাৰী মুকলি হৈছে মুকলি হোৱাৰ লগে লগে এই সমগ্ৰ কথাবোৰ বিষয়বোৰে বিভিন্ন হৈছে কাজিৰঙা কাজিৰঙালৈক যি আহ আকৰ্ষিত কৰাৰ সেই আহ এটা আচলতে অন্যান্য আহ অন্য এক আকৰ্ষণ কৰা অন্য এক নাম বুলি কব লাগিব কাৰণ এনেকৈয়ে উদ্যানৰ অন্তৰ্ভাগত বিভিন্ন সময়ত গড়ৰ যি ছবি বা অন্যান্য যি ছবি সেই ছবিবোৰ কেমেৰাত বন্দী হৈ যিখিনি চাৰ্কুলেট কৰা হয় যিখিনি পাব্লিছ কৰা হয় যিখিনি টেলিকাষ্ট কৰা হয় সেইবোৰক লৈ আচলতে মানুহবোৰে কাজিৰঙালৈ আহে আৰু এনেকৈ ঊনৈছশ আঠত্ৰিছ চনৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি টুৰিজিম আৰম্ভ হৈছে কাজিৰঙা পৰ্যটন আৰম্ভ হৈছে ঊনৈছশ আঠত্ৰিছ চনৰ পৰা এই চাৰি কুৰি বছৰীয়া পৰ্যটনত এতিয়া যথেষ্ট ভিৰ আমি বিগত মাহটোত যিহেতু এক অক্টোবৰৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মুকলি হৈছে চলিত বৰ্ষৰ দুহেজাৰ বিছ আহ দুহেজাৰ একৈছ বাইছ পৰ্যটন বৰ্ষৰ বাবে বিগত মাহটোত যথেষ্ট পৰ্যটকৰ সমাগম আৰু এই ক্ষেত্ৰত কাজিৰঙালৈ আৰু এই মুহূৰ্তত আমি গড়ৰ জলকেলি গড়ৰ পানী যোৱালিত যি গড়ৰ অৱস্থান সেই অৱস্থান দেখুৱালো আৰু এই মুহূৰ্তত আমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগৰ পৰা হাতী চাফাৰীৰ পৰা আমি হাতীৰ পিঠিৰ পৰা আমি সমগ্ৰ দৃশ্য দেখুৱালো এই মুহূৰ্তত হাতীৰ পিঠিৰ পৰা